নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সানভেলি হস্পিটেলৰ ফালৰ পৰা তো সানভেলি হস্পিটেলত পোষ্ট মুকলি কৰিছে ৰিসেপচনিষ্টৰ বিভাগত আৰু এই পোষ্টটোৰ কাৰণে অনলি ফিমেল কেণ্ডিডেট বিচৰা হৈছে তো মহিলাসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে মেনশন কৰি দিয়া হৈছে নো এপ্লিকেশন ফিজ পোষ্টটো আপোনালোকে ফ্ৰীকৈ আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতাই পোষ্টৰ কাৰণে গ্ৰেজুৱেট কৰা কেণ্ডিডেট বিচৰা হৈছে তো যি সকলে গ্ৰেজুৱেট কৰিলে এনি ষ্ট্ৰীম সায়েন্সৰ হক আৰ্টছৰ হক বা কমাৰ্চৰ হক তো যি সকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে গুড নলেজ বিচৰা হৈছে কম্পিউটাৰ স্কিলৰ ওপৰত যেহেতু ৰিসেপচনিষ্টৰ পোষ্ট হয় সেইভাবে আপোনালোকৰ কম্পিউটাৰ স্কিলৰ ওপৰত ভাল নলেজ থাকিব লাগিব ফ্ৰেছাৰ কেন অলসো এপ্লাই তো এই পোষ্টৰ কাৰণে ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব আৰু এই পোষ্টৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ইন্টাৰভিউ ডেটটো মেনশন কৰি দিয়া হৈছে 13 জুলাই তাৰিখে ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ ল'ব টাইমিংটো হৈছে দিনৰ 11 বজাৰ পৰা আবেলি 1 বজালৈকে ৱাক ইন ইন্টাৰভিউ হ'ব এড্ৰেছটো মেনশন কৰা হৈছে পূৰ্বাঞ্চল পথ মথুৰা নগৰ জিএছ ৰোড গুৱাহাটী 781022 তো যি সকল আগ্ৰহী হয় মহিলা বা ছোৱালী কেণ্ডিডেট তো তেওঁলোকে ইয়াতে যোনটো এড্ৰেছ মেনশন কৰিছে 13 জুলাই তাৰিখে আপোনালোকে 11 বজাৰ পৰা ৱাক ইন ইন্টাৰভিউ আৰম্ভ হ'ব 10 বজাতে তাত গৈ উপস্থিত হ'ব লাগিব তো আপোনালোকে যদি আগ্ৰহী হয় ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি ল'ব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে এই জবটো কৰি থাকিব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে 6003879290 এই নম্বৰটোত যোগাযোগ কৰি ল'ব আৰু এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ কিবা জানিব বিচাৰে বা ইয়াৰ কাৰণে দৰমহা কিমান টকা দিয়া হ'ব কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব ডিউটি কিমান সময় কৰিব লাগিব তো সকলোখিনি আপোনালোকে এই নম্বৰটোত যোগাযোগ কৰি ভালদৰে জানি ল'ব পাৰিব লগতে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইলেক্ট্ৰনিক আইটেম হোলসেলাৰ হেয়াৰিং তো পোষ্টটো মুকলি কৰিছে ইলেক্ট্ৰনিক আইটেম থকা এখন হোলসেলাৰ ফালৰ পৰা ইয়াতে ফিমেল এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰা হৈছে মহিলাৰ কাৰণে এই পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 12 পাছৰ পৰা আইটিআই পাছ বিচৰা হৈছে এক্সপেৰিয়েন্স 1 পৰা 3 বছৰ বিচাৰিছে লগতে যি সকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব যি সকলৰ এক্সপেৰিয়েন্স নাই তো সেই সকল কেণ্ডিডেটেও এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰি আপোনালোকক দিয়া হ'ব প্ৰতি মাহে 18000 টকা স্যালাৰি পাই যাব তো এই জবটো কৰাৰ বাবদ যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব মেনশন কৰি দিছে জব লোকেশনটো হৈছে গুৱাহাটী নো এপ্লিকেশন ফিজ পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে যি সকল আগ্ৰহী হয় 9311311648 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ বা ইন্টাৰভিউ নামত যদি আপোনালোকক ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰিছে ৰিটেল ফাৰ্মাসী ৰিকুৱেট এখন ফাৰ্মাসী ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলস এক্সিকিউটিভ বিভাগত জব লোকেশনটো হৈছে গুৱাহাটী ভৰলুমুখ লোকেশনত এই পোষ্টটো মুকলি কৰিছে নো এপ্লিকেশন ফিজ এই পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব তো যি সকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো কন্টেক্ট নম্বৰ দিয়া হৈছে 95086889 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব
লাষ্ট ডেটটো মেনশ্যন কৰা হোৱা নাই পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভেলি ভিউ স্কুলৰ ফালৰ পৰা নৰ্থ লখিমপুৰ লোকেশ্যনত এই পোষ্টটো মুকলি কৰিছে তো নৰ্থ লখিমপুৰত থকা যিখন ভেলি ভিউ স্কুল সেই স্কুলৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে টোটেল 3টা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত সাবজেক্টটো হৈছে কেমিষ্ট্ৰি তো কেমিষ্ট্ৰি পঢ়াব পৰাকৈ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত 3টা পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে যেটো আপোনালোকক স্যালাৰি দিয়া হ'ব এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি দিয়া হ'ব কিন্তু কিমান টকা দিয়া হ'ব সেইটো এটা মেনশ্যন কৰা হোৱা নাই কিন্তু যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি আপোনালোকে পাই যাব ইয়াৰ লগতে ফ্ৰী একমেন্ডেশন এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক থকা আৰু খোৱা ফ্ৰী কৈ দিয়া হ'ব স্কুলৰ ফালৰ পৰা এজ লিমিট এজ পাৰ CBSE norms so CBSE normsৰ আন্ডাৰত যেটো এজ লিমিট লোৱা হয় সেই এজ লিমিটটো আপোনালোকক লোৱা হ'ব শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে মাষ্টাৰ ডিগ্ৰী ইন সাবজেক্ট এপ্লাইড উইথ B.Ed and বেসিক নলেজ অফ কম্পিউটাৰ তো যিসকলে মাষ্টাৰ ডিগ্ৰী কৰিলে তো সেইসকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে যোনটো কেমিষ্ট্ৰি সাবজেক্ট মেনশ্যন কৰা হৈছে কেমিষ্ট্ৰি সাবজেক্টত যিসকলে মাষ্টাৰ ডিগ্ৰী কৰিলে সেইসকলে আবেদন কৰিব পাৰিব লগতে B.Ed কৰা কেণ্ডিডেট বিচৰা হৈছে আৰু ইয়াৰ লগতে বেসিক নলেজ থাকিব লাগিব কম্পিউটাৰৰ ওপৰত এপ্লিকেশন ফিজ নীল এই পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব তো জবটোৰ কাৰণে আপোনালোকে 3টা প্ৰসেছত এপ্লাই কৰিব পাৰিব প্ৰথম প্ৰসেছটো হৈছে মেইলৰ যোগেৰে আপোনালোকৰ বায়োডাটা বা ইয়াতে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম দিছে সেই ফৰ্মখন ফিল কৰি আপোনালোকে প্ৰথম ফৰ্মখন প্ৰিন্ট আউট কৰিব লাগিব তাৰ পিছতে আপোনালোকে ফিল কৰি ফৰ্মখনৰ লগত আপোনালোকৰ যিসমূহ কোৱালিফিকেশনৰ সাৰ্টিফিকেট বা এক্সপেৰিয়েন্সৰ সাৰ্টিফিকেট লগতে যি এজ প্ৰুফ এড্ৰেছ প্ৰুফ আৰু আপডেটেড বায়োডাটা তো গোটেই ডকুমেন্টসমূহ এটাচ কৰি আপোনালোকে মেইলত সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লগতে সেকেন্ড প্ৰসেছটো হৈছে পোষ্ট তো বাই পোষ্ট যোগে আপোনালোকে এই ডকুমেন্টসমূহ বাই পোষ্টত আপোনালোকে সেন্ড কৰিও জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু 3 নম্বৰ প্ৰসেছটো হৈছে হেণ্ড ডেলিভাৰী তো স্কুলৰ যিসকলৰ নৰ্থ লখিমপুৰৰ ওচৰতে স্কুলখন যিসকল ওচৰৰ পাজৰৰ কেণ্ডিডেট তো তেওঁলোকে স্কুলত গৈ অফিসত জমা দি এই জবটোৰ কাৰণে আবেদন কৰিব পাৰিব তো 3টা প্ৰসেছ দিয়া হৈছে তো আপোনালোকৰ যিখন ষ্টেণ্ডাৰ্ড ফৰ্মখন দেখাই দিম কেনেকৈ আপোনালোকে ডাউনলোড কৰিব আৰু কি ভৰাব লাগিব গোটেইখন ভালদৰে দেখাই দিম ভিডিওটো শেষলৈকে চাই যাব ইয়াতে আপোনালোকক মেইলটো মেনশ্যন কৰি দিয়া হৈছে এইটো মেইলত আপোনালোকে এই ডকুমেন্টসমূহ বায়োডাটা লগতে ফৰ্মখন সেন্ড কৰি আবেদন কৰি ল'ব পাৰিব আৰু যিসকলে বাই পোষ্ট যোগে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে এটা যোনটো এড্ৰেছ মেনশ্যন কৰিছে ভেলি ভিউ স্কুল ৱাৰ্ড নম্বৰ 8 BNSH ৰোড নৰ্থ লখিমপুৰ 787001 তো এটা যোনটো এড্ৰেছ মেনশ্যন কৰিছে এই এড্ৰেছত বাই পোষ্ট যোগে আবেদন কৰিব পাৰিব এটা এনভেলপত আপোনালোকৰ ডকুমেন্টসমূহ ভৰাই এনভেলপটোৰ ওপৰতে আপোনালোকে ধুনীয়াকৈ আপোনালোকৰ নেম আৰু ইয়াতে আপোনালোকৰ এড্ৰেছ লিখি পেলাই এই এড্ৰেছটো দি এই এড্ৰেছত আপোনালোকে বাই পোষ্ট কৰি দিব ইয়াৰ লগতে দুটাকৈ কন্টেক্ট নম্বৰ দিয়া হৈছে জবটোৰ বিষয়ে যদি ইয়াতকৈ আৰু কিবা জানিব বিচাৰে বা আপোনালোকৰ যদি কিবা সুধিব লগা আছে 91014 90079 আনটো হৈছে 8822414456 এই নম্বৰ দুইটা যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 30 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব এতিয়া আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন কেনেকৈ ডাউনলোড কৰিব মই আপোনালোকক দেখাম তো ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰিবৰ কাৰণে ভিডিওৰ ডেসক্ৰিপচনতে ভিডিওৰ তলতে মানে ডেসক্ৰিপচন বক্সতে লিংকটো দিয়া থাকিব তাতে আপোনালোকে ডাইৰেক্ট লিংকটোত ক্লিক কৰি আবেদন নহয় ডাউনলোড কৰি ল'ব পাৰিব আৰু ইয়াতে যোনটো দেখিছে গুগল ড্ৰাইভ তো ইয়াতে গুগল ড্ৰাইভত ফৰ্মৰ লিংকটো দিয়া হৈছে ফৰ্মখন আপোনালোকে এতিয়া চাব পাৰিব ইয়াতে ক্লিক কৰি তো ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে ফৰ্মখন আহি যাব এই ফৰ্মখন আপোনালোকে চাই ল'ব পাৰিব ওপৰতে লিখা আছে আফটাৰ ফিলিং ইন দা ফৰ্ম send per post upload to email এটা যোনটো মেইল দিয়া হৈছে তো এই ফৰ্মখন আপোনালোকে ফিল কৰাৰ পিছত ইমেইল বা পোষ্ট যোগে ইয়াতে জমা দি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এই ফৰ্মখনৰ লগত আপোনালোকৰ ৰেলেভেন্ট সাৰ্টিফিকেট লগতে ডকুমেন্ট তো ইয়াতে যিসমূহ শিক্ষাগত অৰ্হতা সাৰ্টিফিকেটসমূহ লগতে যিসমূহ ডকুমেন্ট আপোনালোকৰ এজ প্ৰুফ বা এড্ৰেছ প্ৰুফ তো গোটেই ডকুমেন্টসমূহ এটাচ কৰি দিব কোৱা হৈছে
ইয়াতে আপোনালোকে ফৰ্মখন ব্লেক কালাৰ কলমত আপোনালোকে ফিল কৰিব বেলেগ কালাৰ কলম নলব আৰু গোটেইসমূহ আপোনালোকে ব্লক লেটাৰত ফিল কৰিব যিসমূহ লেটাৰ ব্লক লেটাৰত কৰিব সৰু হাতৰ লেটাৰ ইউজ নকৰিব তো প্ৰথম আপোনালোকক সোধা হৈছে পোষ্ট এপ্লাইড ফৰ প্ৰি প্ৰাইমেৰী পিআৰটি টিজিটি পিজিটি নন টিচিং প্লিজ টিক ইন দ্য ৰেসপেক্টিভ পোষ্ট এপ্লাইড ফৰ তো আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিব তো যিহেতু ইয়াত পোষ্ট গ্ৰেজুৱেট টিচাৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে তো আপোনালোকে পিজিটি টিক কৰিব ইয়াৰ তলতে কেমিষ্ট্ৰি সাবজেক্টটো যেহেতু মেনশন কৰি দিয়া হৈছে সাবজেক্ট আপোনালোকৰ কেমিষ্ট্ৰি বুলি ইয়াতে লিখি দিব তাৰ পিছতে আপোনালোকৰ নেমটো ব্লক লেটাৰত ফিল কৰিব কোৱা হৈছে সম্পূৰ্ণ নেমটো আপোনালোকে ইয়াতে ব্লক লেটাৰ ফিল কৰিব ইয়াৰ পিছতে আপোনালোকৰ ডেট অফ বাৰ্থটো ইয়াতে ফিল কৰি দিব আৰু ডেট অফ বাৰ্থ ফিল কৰাৰ পিছতে এজ অন ডেট year আৰু month তো আপোনালোকৰ বয়স যদি এতিয়া 24 বছৰ 3 মাহ চলি আছে তো আপোনালোকে yearৰ আগত লিখিব লাগিব 24 আৰু monthত যদি 3 মাহ হৈছে 3 month লিখিব লাগিব তেনেকৈ আপোনালোকৰ বয়সটো ক্যালকুলেশন কৰি ইয়াতে আপোনালোকে ফিল কৰি দিব ইয়াৰ পিছতে প্ৰেজেন্ট এড্ৰেছটো আপোনালোকে ফিল কৰিব তাৰ পিছতে পাৰ্মানেন্ট এড্ৰেছটো ফিল কৰিব আৰু ইয়াৰ পিছতে আপোনালোকৰ যেটো এক্টিভ কন্টাক্ট নম্বৰ সেই কন্টাক্ট নম্বৰটো ফিল কৰিব আৰু ইমেইল আইডি এটা ভৰাই দিব ইয়াৰ পিছতে আপোনালোকৰ মেৰিটেল ষ্টেটাস তো আপোনালোকে বিয়া পাতিলে নে নাই ইয়াতে মেনশন কৰি দিব যদি পাতিলে মেৰিড আৰু যদি নাই পাতা আনমেৰিড বুলি ফিল কৰিব ইয়াৰ নেশনালিটিটো ইয়াতে ফিল কৰিব বাৰ্থ প্লেস তো আপোনালোকৰ কোড জন্ম হৈছিলে বাৰ্থ প্লেসটো আপোনালোকে ফিল কৰিব ইয়াৰ পিছতে আপোনালোকৰ ফাদাৰ নেম মাদাৰ নেম তাৰ পিছতে সোধা হৈছে ফ্লুয়েন্সি ইন ল্যাঙ্গুৱেজ তো আপোনালোকে কি ল্যাঙ্গুৱেজ জানে তো কি ল্যাঙ্গুৱেজ ক'ব জানে ইয়াতে ল্যাঙ্গুৱেজ কেটা ভৰাই দিব আৰু কি ল্যাঙ্গুৱেজ আপোনালোকে লিখিব জানে গুটে ল্যাঙ্গুৱেজ কেটা ইয়াতে ফিল কৰি দিব ইয়াৰ পিছতে 12 নম্বৰ আপোনালোকৰ হবি সোধা হৈছে কি আপোনালোকৰ হবি আছে ইয়াতে ফিল কৰিব তাৰ পিছতে এৱাৰ্ডছ এণ্ড আদাৰ এচিভমেন্ট আপোনালোকে এৱাৰ্ডছ বেলেগ কিবা এৱাৰ্ডছ বা এচিভমেন্ট পাইছে নেকি যে খেলত হওক বেলেগ কিবাই হওক তো যদি আছে ইয়াতে ফিল কৰিব আৰু যদি নাই কোনেও ফিল কৰিব নালাগে যি সকলো নাই হেকলে ফিল কৰিব নালাগে ইয়াৰ পিছতে কো কাৰিকুলাম এক্টিভিটিজ তো আপোনালোকৰ কিবা যদি কাৰিকুলাম এক্টিভিটিজ আছে তো ইয়াতে ফিল কৰি দিব ইয়াৰ পিছতে আপোনালোকৰ একাডেমিক এণ্ড প্ৰফেশনেল যিসমূহ ডিটেইলছ সেই ডিটেইলছসমূহ ভৰাব লাগিব সেকেন্ডাৰী সিনিয়ৰ সেকেন্ডাৰী গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট এনি আদাৰ তো আপোনালোকে যিহলৈকে পাছ কৰিলে যিমানলৈকে পঢ়িলে সেই পঢ়া অনুযায়ী আপোনালোকে সাৰ্টিফিকেট মাৰ্কশিট সমূহ উলিয়াই ল'ব তাৰ পৰা চাই আপোনালোকৰ সাবজেক্ট মাৰ্ক পাৰ্সেন্টেজ স্কুল কলেজৰ নেম বোৰ্ড বা ইউনিভাৰ্সিটি পাছিং ইয়াৰ স্পেশাল এচিভমেন্ট এনি আপোনালোক ইফ এনি স্পেশাল এচিভমেন্ট গুটেখিনি আপোনালোকৰ সাৰ্টিফিকেট বা মাৰ্কশিটখন উলিয়াই ইয়াতে ফিল কৰি দিব সেকেন্ডাৰী সিনিয়ৰ সেকেন্ডাৰী গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট তো যিমানলৈকে পঢ়িলে আৰু বাকি যদি বেলেগ কিবা কোৰ্স কৰি থৈছে এনি আদাৰ তো এনি আদাৰত আপোনালোকে কোৰ্সটো বেলেগ কোৰ্সৰ নেমটো লিখি তেনেকে ডিটেইলছখিনি ফিল কৰি দিব ইয়াৰ পিছতে আপোনালোকৰ ওয়াৰ্ক এক্সপেৰিয়েন্সখিনি ভৰাব লাগিব যি সকলৰ ওয়াৰ্ক এক্সপেৰিয়েন্স আছে তেওঁলোকে ভৰাব আৰু নথকাখিনি ভৰাব নালাগে ইয়াৰ পিছতে আপোনালোকে ইনষ্টিটিউচনৰ ওপৰত কিবা এটা ইয়াতে লিখিব লাগিব তো আপোনালোকে ইনষ্টিটিউচনৰ ওপৰত দুই খামেন ধুনিয়াকে লিখি দিব ইয়াতে গুগলত সাৰ্চ কৰিলে পাই যাব এটা ধুনিয়াকে লিখি দিব তাৰ পিছতে আহিব ডিক্লেৰেচন তো ডিক্লেৰেচনত আপোনালোকৰ ধুনিয়াকে ডেটটো ফিল কৰিব তাৰ পিছতে আপোনালোকৰ সিগনেচাৰটো ফিল কৰিব ফিল কৰি আপোনালোকে তলৰ যেটো দেখিছে ফৰ দা অফিস ইউজ অনলি তো এখিনি স্কুলৰ অফিসে ইউজ কৰিব আপোনালোকে এখিনি টেকো ভৰাব নালাগে ওপৰত ডিক্লেৰেচন সিগনেচাৰলৈকে আপোনালোকে মাৰি ধুনিয়াকে এই ফৰ্মখন প্ৰথম প্ৰিন্ট আউট কৰি এই গুটেখিনি ভৰাই আপোনালোকে বাই পোষ্ট যোগে নাইবা আপোনালোকৰ মেইলত সেন্ড কৰি দিব আৰু ইয়াৰ লগত আপোনালোকৰ যিসমূহ কোৱালিফিকেশন বা এক্সপেৰিয়েন্সৰ সাৰ্টিফিকেট ইয়াৰ লগতে এজ প্ৰুফ বা এড্ৰেছ প্ৰুফৰ আপোনালোকৰ নিজৰ ডকুমেন্টসমূহ এটাচ কৰি দিবলৈ একেবাৰে নেপাহৰিব তো এনেদৰে আপোনালোকে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লিংকটো ভিডিঅ'ৰ ডেসক্ৰিপচনত দিয়া থাকিব তাৰ পৰা আপোনালোকে ইয়াৰ যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম সেই ফৰ্মখন প্ৰিন্ট আউট কৰি ল'ব সো বন্ধু বান্ধৱীসকল এই কেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ বাবে উপকাৰী হয় ভিডিঅ'টো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ